নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা বগৰীৰ মিঠা আচাৰ আৰু জ্বলা আচাৰ একেলগে দুটা আচাৰৰ ভিডিঅ' লৈ আহিছোঁ আৰু তাৰে অকণমান মই ভিডিঅ' বনাই থলোঁ। আৰু আচাৰ বনাবলৈ ইয়াতে মই প্ৰায় 4 কিলো বগৰী লৈছোঁ আৰু বগৰীখিনি খুব ধুনীয়াকৈ ৰ'দত শুকাই ধুই মেলি ৰ'দত শুকাই লৈছোঁ আৰু ঠাৰিখিনি গুচাই লৈছোঁ। আৰু এতিয়া কেৰাহী এটা গেছত উঠাই দিছোঁ শুকান মছলাখিনি ভাজিবৰ কাৰণে। আৰু শুকান মছলা ইয়াত মই লৈছোঁ সৰিয়হ আৰু মেথি গুটি, চব গুটি আৰু শুকান জলকীয়া আৰু কেইখিলামান তেজপাত লৈছোঁ। এইখিনি প্ৰথমতে মই খুব ধুনীয়াকৈ ভাজি ল'ম আৰু এইখিনি ভাজি মই মিক্সিৰ জাৰত গুড়া কৰি ল'ম। আৰু এইফালে গেছত কেৰাহী উঠাই দিছোঁ, আকৌ তেল দিছোঁ, মিঠাতেল আৰু সৰিয়হ আৰু শুকান জলকীয়া অকণমান দি দিছোঁ। প্ৰথমতে মই জ্বলা আচাৰটো বনাই ল'ম আৰু এতিয়া বগৰীখিনি দিলোঁ আৰু আচাৰৰ অকণমান অৰ্ডাৰ আছিলে আৰু সেইকাৰণে অলপ বেছিকৈ বনাবলগীয়া হ'ল। আৰু অকণমান ভাজি লৈ ইয়াত মই গুড়া মছলাখিনি দিছোঁ, যেনে জিৰাৰ গুড়া, ধনিয়াৰ গুড়া আৰু জলকীয়াৰ গুড়া আৰু হালধি আৰু লগতে নিমখো দি দিছোঁ একেলগে। আৰু অকণমান সময় মই ভাজি ল'ম যাতে মছলাখিনি বগৰীৰ ভিতৰত সোমাই যায়। আৰু এতিয়া এই মিক্সিত গুড়া কৰা মছলাখিনিও দিলোঁ। আৰু এতিয়া মোৰ জ্বলা আচাৰটো ৰেডি হৈ গৈছে আৰু আচাৰখিনি ঠাণ্ডা কৰি লৈছোঁ ভালদৰে। ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই ইয়াত ভিনেগাৰ দিছোঁ আৰু ভিনেগাৰ প্ৰায় 4 চামুচমান দিছোঁ। আৰু জ্বলা আচাৰবিধ দেখিবলৈ কেনেকুৱা হৈছে প্লিজ জনাবলৈ নাপাহৰিব দেই। আৰু এতিয়া মিঠা আচাৰখিনি ৰেডি কৰিম আৰু মিঠা আচাৰখিনিও এনেদৰে প্ৰথমতে মই জ্বলা আচাৰখিনি পেকেট কৰি লৈছিলোঁ আৰু এয়া ডাঙৰ ল'ৰাটোৱে পেকেট কৰি আছিলে। যিহেতুকে এইখিনি বিক্ৰীৰ আচাৰ আছিলে সেইকাৰণে পেকেট কৰি কেনে বনোৱা হৈছে। আৰু এতিয়া মিঠা আচাৰ বনাবৰ কাৰণে একে পদ্ধতিতে সৰিয়হ কেইটামান তেলত ফুটাই দিছোঁ আৰু এতিয়া বগৰীকেইটা ঢালি দিছোঁ আৰু অকণমান বগৰীকেইটা লাৰি ইয়াত গুড়খিনি দিছোঁ। আৰু যিহেতুকে মিঠা আচাৰ গতিকে গুড়টো লাগিবই, নহয়নে? আৰু ইয়াত মই বগৰীৰ পৰিমাণ অনুযায়ী গুড় তাৰে আধা দিছোঁ। আৰু গুড়খিনিও খুব ধুনীয়াকৈ লাৰি ভালদৰে যাতে মিহলি হৈ যায়, তাৰপিছত মই এতিয়া শুকান মছলাখিনি দিম। আৰু গোটেইখিনি বস্তু একে বস্তুৱেই দিছোঁ, মাত্ৰ ইয়াত মিঠা আচাৰ কাৰণে গুড় দিছোঁ। আৰু সকলোৱে বনাব জানেই বগৰী আচাৰ, তথাপিও মই বনালোঁ। আৰু সকলোৰে বনোৱা পদ্ধতিবিলাকো বেলেগ বেলেগ, নহয়নে বাৰু? আৰু সেইকাৰণে মই বনোৱা পদ্ধতিটো এবাৰ দেখুৱাই দিলোঁ। আৰু এইফালে মিঠা আচাৰো ৰেডি হৈ গ'ল আৰু এয়া পেকেটো কৰিলোঁ।
আৰু গোটেইখিনি ভিডিঅ' কৰিব নহ'ল, মাজে মাজে যিখিনি পাৰিছোঁ সেইখিনি কৰিছোঁ। আৰু এটা চাইডে মিঠা আচাৰ আৰু এটা চাইডে জ্বলা আচাৰ বেলেগ বেলেগকৈ পেকেট কৰিলোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহিছোঁ।